মানুহবিলাকে নহয় বানানটো কৰিব দিলে বানানো নাজানে, খালি চেহেৰা দেখাব মানে স্কুলত মানে কিতাপো আছিব নাই পঢ়িছা না পৰা নাই। আমাৰ ভিজা লাগে কাগজ কিতাপ বিৰাট ভাৰী কোনটো তোৰ দিছা নাই মানে যাবার খুব ঘরতে বেলা হল কলেজত যাব লাগে নাম বানানটো কৈ দিয়ে বাবা এই বানানটো আপোনাক কি বানানটো কি কৰিব আপুনি আচ্ছা কৈ দিয়ে তোক কৈ দিয়ে আমাক যে কিবা ধৰা হা কলেজত আপুনি স্কুল পঢ়িছে না মই পঢ়িছো স্কুলত হা পঢ়িছো আচ্ছা স্কুল ৰং কৰ্তৃপক্ষ ৰবাচোন বাবা স্কুলৰ বানানটো স্কুল হয় নেকি টিকা ল'ৰাবিলাক মোবাইলত ভাল ভাল ফটোটো দেখি পেলাই মানে স্কুলৰ ৰং নম্বৰ এইটো নাজানো দেই এনেকুৱা কাপোৰ নকৰিবা এই নকৰোঁ যাম দে ষ্টাপ কৰিব আছে নেজানে বুঢ়া বুঢ়া দিছে চকু বোলে দার্লিং কব সেই মানুষ জমা আহিব এনেকুৱা ইহঁতৰ ব্যৱস্থা মানে কলেজত যোৱা মানুহবিলাকে নহয় বানানটো কৰিব দিলে বানানো নাজানে খালি চেহেৰা দেখাব মানে স্কুলত মানে কিতাপো আছিব নাই পঢ়িছা না পৰা নাই নহ'ব সিহঁতৰ লগত মই নিজে সেইটো নহ'ব।